নমস্কাৰ, পুৱাৰ খবৰলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই সাগৰিকা আহিছো বাতৰি মাজলৈ। বৃহত্তৰ গুৱাহাটী বিহু সন্মিলনী সমন্বয় সমিতিৰ বিহুক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। বহাগ মাহৰ ভিতৰতে সামৰিব লাগিব বিহুৰ সকলো কাৰ্যসূচী। বিহুত সকলোৰে মাৰ্জিত অথবা পৰম্পৰাগত সাজ পোছাক পৰিধান কৰিব লাগিব আৰু বিহু মঞ্চত জনজাতীয় লোকগীত, লোকনৃত্য, লোকসংগীতক প্ৰাধান্য দিয়াটো বাঞ্ছনীয়। বিহু সমিতিসমূহক চৰকাৰে দিয়া 1.5 লাখ টকাৰ মাননি বিহুৰ আগতে দিয়াৰ আহ্বান আৰু 1.5 লাখ টকাৰ মাননি 5 লাখলৈ বৃদ্ধি কৰাৰো আহ্বান। এইবাৰ বিহু সংগঠক বঁটা 2 গৰাকী বিহু সংগঠকক প্ৰদান কৰাৰ সিদ্ধান্ত। নাজিৰা ONGC আৱাসিক এলেকাত কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত এইবাৰ চুৰিকাণ্ড। ONGC আৱাসিক এলেকা B7 কোৱাৰ্টাৰ এলেকাত বিশিষ্ট অভিনেতা দেৱাশিষ বৰঠাকুৰ আৰু অভিনেত্ৰী সুকন্যা ৰাজগুৰুৰ বাসগৃহত চোৰৰ চাফাই অভিযান। ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটি লৈ গ'ল প্ৰায় 15 লাখ টকাৰ সোণৰ আ অলংকাৰৰ লগতে অন্যান্য সামগ্ৰী। ONGC আৱাসিক এলেকা চৌদিশে 15 নং বেটেলিয়ান আৰু গিচগিচাই থকাৰ পাছতো এনেধৰণে চুৰিকাণ্ড হোৱা ঘটনাত এতিয়া আতংকিত হৈ পৰিছে আৱাসিক এলেকাৰ পৰিয়ালসমূহ। নাজিৰা ONGC আৱাসিক এলেকাত কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত চুৰিকাণ্ড। ONGC আৱাসিক এলেকা B7 কোৱাৰ্টাৰ এলেকাত বিশিষ্ট অভিনেতা দেৱাশিষ বৰঠাকুৰ আৰু অভিনেত্ৰী সুকন্যা ৰাজগুৰুৰ বাসগৃহত চোৰৰ চাফাই অভিযান। ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটি লৈ গ'ল প্ৰায় 15 লাখ টকাৰ সোণৰ অলংকাৰৰ লগতে অন্যান্য সামগ্ৰী। ONGC আৱাসিক এলেকা চৌদিশে 25 নং বেটেলিয়ান আৰক্ষীক গিজগিজাই থকাৰ পিছতো এনেধৰণৰ চুৰিকাণ্ড হোৱা ঘটনাত আতংকিত আৱাসিক এলেকা পৰিয়ালসমূহ। আসলে ONGC আবাসিক এলাকার একটা কোয়ার্টার তোমার মা ONGC তে যেটা কর্মরত, যে ONGC আবাসিক এলাকাতে এনেকুৱা ডকাইতি কাণ্ড হয়েছে, কি কবা এই ক্ষেত্রে? চাওঁ, আমি এতিয়া আগবাঢ়িছোঁ, তেওঁলোকৰ লগত কথা পাতিছোঁ, ছিকিউৰিটি ছেকশ্যনে কেনেকৈ কি কৰে এতিয়া চব ক'ব পৰা অৱস্থা। ওচৰতে যেতিয়া ইমান ডাঙৰ এটা ঘটনা হৈ গৈছে ন, আমিওতো এতিয়া ভাবোঁ ONGC ক'লে আমি বহুত ছেফ হয় ন আমাৰ ইয়াত, তো আমি এতিয়া কি বিশ্বাসত এনেকৈ ইয়াত লগত থাকিব পাৰিম? একোতো আমাৰ একো ছিকিউৰিটি তেনেকুৱা আছে, কিন্তু ইয়াত একো এনেকুৱা হেৰি নাই। এতিয়া আমাকো কিবা এটা মানে হেৰি লাগে আৰু, সহায় লাগে আৰু ভালকৈ, যাতে আমি ভালকৈ সুৰক্ষা হৈ থাকিব পাৰোঁ ন। মানে আৱাসিক এলেকাত আপোনালোকে যিটো নিৰাপত্তা পাব লাগে সেই নিৰাপত্তা পোৱা নাই মানে? হয়, পোৱা নাই, পোৱা নাই, পোৱা নাই, কাৰণে আজি এনেকুৱা এটা চুৰিকাণ্ড হয়। দেৱাশিষ বৰঠাকুৰৰ মাতৃ এটা ডাঙৰ কথা ক'লে যে মই নাছিলোঁ কাৰণে কিজানি মোক মাৰি থৈ নগ'ল। হয় হয়, তো তেনেকুৱা এটা ঘটনা নিশ্চয় ইয়াত সংঘটিত হ'লহেঁতেন, কি জানি তেওঁৰ কলত আমি ভয় খাইছোঁ, কি ক'ব আপোনালোকে? মানে আপোনালোকে বিনিদ্ৰ ৰজনী পাৰ কৰিব লাগিব বুলি আপোনালোকে কৈছে, মানে ইয়াত টোপনি নাহিব? ইমান ওচৰতে ইমানখিনি মানুহ থকাৰ পিছতো, ইমান চিকিউৰ থকাৰ পাছতো এনেকুৱা এটা হৈ গৈছে, নিশ্চয় আমাৰতো এটা মনত ভয় ভাৱ আজি ৰাতি এতিয়া কেনেকেনো ৰাতিটো আমি কটাওঁ। মানে আপোনালোকে ক'ব বিচাৰিছে নেকি যে ইয়াত ছিকিউৰিটি ব্যৱস্থাটো অকণমান সংশোধন কৰিব প্ৰয়োজন হ'ল? সেইটো আমি ভাবি আছোঁ যে আমি মহিলা সমিতিটো অকণমান কথাটো ক'ম যে তেওঁলোকেও কিবা এটা ব্যৱস্থা কৰক, যাতে আমি অলপ ছেফ হৈ থাকিব পাৰোঁ। আমাৰ ইয়াতে ঘৰৰ মানুহ কোনো নাই ন,
নাজিরার পৰা নয়নমণি ভরদ্বাজর সহযোগত জাকির আখতার হুসেইনের প্রতিবেদন এনিভারত 24। গোলকগঞ্জত চাঞ্চল্য, অর্ধগলিত অবস্থাত উদ্ধার অচিনাক্ত মৃতদেহ। সোনাখুলি অঞ্চলের এজন লোকে ঘাঁহ কাটিবলে আহি প্রত্যক্ষ করে মৃতদেহটো। মৃতদেহটো কোনো দুর্বৃত্তই হত্যা করে পেলাই থৈ যোৱাৰ সন্দেহ আরক্ষীর। নগাঁও 9935 নং রাষ্ট্রীয় ঘাইপথৰ ঘুরঘুরীত অঘটন। স্বয়ংক্রিয়ভাবে জ্বলি উঠিল এখন মালবাহী মিনি ট্রাক। গুৱাহাটীৰ পৰা হুজাই অভিমুখে বাণিজ্যিক সামগ্রী কহিয়াই আনিছিল ট্রাকখনে। জুইত যা যায় বাহনখনৰ কহিয়াই অনা সকলো সামগ্রী। ঘটনাস্থলীত দুখনকৈ অগ্নি নির্বাপক গাড়ীয়ে স্থানীয় ৰাইজৰ সহযোগত জুই নির্বাপন কৰিবলৈ সক্ষম হয়। বর্তমানেও জানিব পৰা নাই অগ্নিকাণ্ডৰ প্রকৃত কারণ। দুর্ঘটনাগ্রস্ত বাহনখনৰ নম্বৰ AA02CC7351। আমি ৰাতিপুৱা শুই উঠি চাওঁ যে রাস্তাত গাড়ী এখন জুই জ্বলিয়ে আহি আছে। তাৰপিছত হঠাৎ ইয়াত রাখি আপনার ড্রাইভার নমাই দিলে। তাৰপিছত খন্তে দশ পাঁচ মিনিটের ভিতরতে আপনার ফ্রাইবেকার আহি পাইছে। যথেষ্ট সহায় করেছো, ফ্রাইবেকার লোকজনে যথেষ্ট সহায় করেছে, আকৌ আমার পাবলিকেও সহায় করেছে। এতিয়াও দেখিব পাৰে দুই এজন পাবলিকের মানুহ লাগিয়ে আছে, পুলিশও সহায় করেছে, আই সি স্যারে নিজে খুদ নিজ হাতেরে কামত লাগিয়ে আছে। আমি আই সি স্যারের দেখি বেয়া পায়, আমি নিজেও হাতে কামে অল্প সহায় করেছো। কিন্তু কিয়পরা লাগিছে এটো অল্প মানে সন্দেহজনক হয়। কারণ ইয়াত মানে আপনার বিভিন্ন ধরনের বা বস্তু আছে, কীটনাশকলকে আছে, ঔষধ পর্যন্ত আছে। মানে কিছু দেখিছো আমি সন্দেহজনক কফ সিরাপ পর্যন্ত আমি দেখিছো গাড়িখনত। মানে এনেকুৱা আমি বহুত গাড়ি দেখিছো, এনেকুৱা অহা দেখা নাছিল। ইয়াত আপনার মানে বিভিন্ন ধরনের মানে কবলে গেলে সাবুন পর্যন্ত, ORS পর্যন্ত, খাদ্য সামগ্রীলকে আছে, কীটনাশকের লগত যে খাদ্য বস্তু যে আহে, কাপড় আহে, এইবর মানে আজিহে আমি দেখিলো। এই জায়গাখন আপনার ঘুরঘুরি আর এফালে লগতে গমারিয়াতি, তার সম মাজতে হয়েছে বলে আমি ধরেছি। ইমান সময় আমি রেডিয়ে থাকো, এনি টাইম 24 ঘন্টা রেডিয়ে থাকো। তারপরা গমারিয়াতিরপরা ফোন গল, ফোন যোগে আমি খবর পাই, ইমার্জেন্সি আহি পেলে আমি এই জায়গাত উপস্থিত হয়ে জুই নির্বাপন করি। 5 মিনিটত আহি পাইছে তেখেত লোকে, 5 মিনিটত সোনকালে আমি আহি পাইছো। কিহপা জ্বলিছে কিবা গম পাইছে? কিহপা জ্বলিছে কিবা শর্ট হব চাগে, সিলিন্ডার আছিল, তেখেত লোকে বি সিগারেট খোৱা কিবা এনেকে খাই আছিল চাগে, তেনেকুৱা পা জুই লাগিব পাৰে। কঠিয়াতলীৰ পৰা শান্তনু কুমাৰ শৰ্মা, ৰিপৰ্ট এনিভাৰত 24। গোলকগঞ্জত চাঞ্চল্য, অর্ধগলিত অবস্থাত উদ্ধার অচিনাক্ত মৃতদেহ। সোনাখুলি অঞ্চলের এজন লোকে ঘাঁহ কাটিবলে আহি প্রত্যক্ষ করে মৃতদেহটো। মৃতদেহটো কোনো দুর্বৃত্তই হত্যা করে পেলাই থৈ যোৱাৰ সন্দেহ আরক্ষীর। গোলকগঞ্জত চাঞ্চল্য, অর্ধগলিত অবস্থাত উদ্ধার অচিনাক্ত মৃতদেহ। এই ঘটনাটো সংঘটিত হয়েছে গোলকগঞ্জের আগমনী থানার অন্তর্গত দোয়াহুয়া বিলত। এজন অর্ধগলিত অচিনাক্ত মৃতদেহ উদ্ধার হওয়া কেন্দ্র করে অঞ্চলজুড়ি চাঞ্চল্যর সৃষ্টি হয়। জানিব পৰা মতে সোনাখুলি অঞ্চলের এজন ব্যক্তিয়ে ঘাঁহ কাটিবলে আহি মৃতদেহটো প্রত্যক্ষ করে। আগমনী আরক্ষী থানাত খবর দিয়ার লগে লগে ঘটনাস্থলীত আগমনী আরক্ষী উপস্থিত হয়ে ঘটনাটোর তদন্ত আরম্ভ করে। মৃতদেহটো কোনো দুর্বৃত্তই হত্যা করে পেলাই যোৱা বুলি অনুমান করেছে আরক্ষীয়ে। অর্ধগলিত মৃত লোকজনের নাম ঠিকনা এতিয়ালৈকে জানিব পৰা হোৱা নাই। এজন বুড়া মানুষ ঘাঁহ কাটিব আহিছিল, এখন ভরি এলাকা দুটো চিমি বলে কয়, আর এখন আগুনি এলাকা পড়ে আমার শিমলিপাড়া এলাকা। ইয়াত একটা ডেড বডি ওলাইছে, আনুমানিক বয়স 30-35 মান হব, কিন্তু এটা চিনাক্তকরণ করব নাই। গতি আমি লগালগ হালাগুড়া আরক্ষী বড়াচকে ফোন করেছো, আমার আরক্ষী চকে ভারপ্রাপ্ত বিষয় মহোদয় আই পাইছে, আই পত্র করলে যেহেতু এখন আগুনি থানার এলাকা পড়ে, অলরেডি আগুনি স্যার থানার ওসিক আমি অবগত করেছো, তেখেতসকলে আহি আছে। আমি আশা করছি সকল রাইজে ঘটনাটা কি হয়, ঘটনাটা এতিয়া গম পাওয়া নাই আমি, কিন্তু ডেড বডি ওলাইছে, পুলিশ প্রকাশ করে যদি তদন্ত করব হয়তো মার্ডার হব পারে নি ঘটনাটা, হয়তো
তো কাজিয়া সূত্রপাত হয়ে কীভাবে হব পারে কিন্তু আমি সঠিক না জানো, আমি ভাবিছো উচিত তদন্ত হব লাগে। ইয়ার লোকাল মানুষ তো কোনো নিখোঁজ হওয়া মানুষ বলে আমি ইমান গম পাওয়া নাই, কিন্তু বাইরের মানুষ হব লাগে। গোলকগঞ্জৰ পৰা জগবন্ধু দাসৰ প্ৰতিবেদন, এনি ভাৰত 24। বাতৰি পৰৱৰ্তী অংশলৈ যোৱাৰ আগতে ল'ব বিচাৰিছো চমু বাণিজ্যিক বিৰতি। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। বিরতির পিছত পুনের উভতি আইছো বাতৰিৰ মাজলৈ। জোয়ারির বিরুদ্ধে অভিযান অব্যাহত রাখিছে ঢিং আরক্ষীয়ে। ঢিঙর ধূপগুড়িত অভিযান চলায় দৌড়াই দৌড়াই পাঁচটাক জোয়ারীক আরক্ষীয়ে গ্রেপ্তার করবলৈ সক্ষম হয়। ধৃত জোয়ারীকেইটা তাজমল ইসলাম, জিয়াউর রহমান, আইজুল ইসলাম, বাসির আহমেদ আর গুলজার হুসেন আর মূল অভিযুক্ত ফাইজুল ইসলাম উরফে জিন্টু পলাই যাবলৈ সক্ষম হয়। জোয়ারির বিরুদ্ধে অভিযান অব্যাহত রাখিছে ঢিং আরক্ষীয়ে। ঢিঙর ধূপগুড়িত অভিযান চলায় দৌড়াই দৌড়াই পাঁচটাক জোয়ারীক গ্রেপ্তার করবলৈ সক্ষম হয় ঢিং আরক্ষী। ধৃত জোয়ারীকেইটা তাজমল ইসলাম, জিয়াউর রহমান, আইজুল ইসলাম, বাসির আহমেদ আর গুলজার হুসেন। মূল অভিযুক্ত ফাইজুল ইসলাম উরফে মিন্টু ঘটনাস্থলীর পর পলাই যাবলৈ সক্ষম হয়। ঢিঙৰ পৰা সাইদুল ইসলামৰ রিপোর্ট, এনি ভাৰত 24। গড়ৰ খৰ্গ, হাতীৰ দাঁত আদিৰ পিছত এইবাৰ চোৰাং চিকাৰীৰ বলি হৈছে পৰিভ্ৰমী চৰাই। আৰক্ষীৰ অভিযানত উদ্ধাৰ হৈছে হাজাৰ হাজাৰ পৰিভ্ৰমী চৰাই। ক'ত কেনেকৈ উদ্ধাৰ হৈছে এই চৰাইসমূহ জানিবলৈ চাওক এই প্ৰতিবেদন। এইবাৰ চোৰাং চিকাৰীৰ চিকাৰ পৰিভ্ৰমী চৰাই। চিকাৰীৰ জালত পৰি মৃত্যু বহু পক্ষীৰ। মুকলি পথাৰ অথবা কুঁহিয়াৰণী আদিত পোৱা ক্ষুদ্ৰকৃতিৰ চৰাই চিকাৰত এতিয়া নামি পৰিছে এছাম চোৰাং চিকাৰী। প্ৰকৃতিৰ অপৰূপ নিদৰ্শন এই পৰিভ্ৰমী চৰাই চিৰিকটিও এতিয়া যেন সাৰি নাযায় চোৰাং চিকাৰীৰ হাতৰ পৰা। এনে সময়তে লংকাৰ কাকি আৰক্ষীয়ে এক সফল অভিযান চলাই চৰাই চিকাৰ কৰি থকা অৱস্থাতেই চিকাৰীৰ হাতৰ পৰা মুক্ত কৰি দিয়ে হাজাৰৰো অধিক পৰিভ্ৰমী চৰাই। এক গোপন সূত্ৰৰ তথ্যৰ ভিত্তিত কাকি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া শ্যামলজ্যোতি ফুকনৰ নেতৃত্বত যোৱা আৰক্ষী এটা দলে কাকি বনাঞ্চলৰ দখলাপাৰত অভিযান চলাই পৰিভ্ৰমী চৰাইসমূহ জালৰ পৰা মুকলি কৰি দিয়ে। এই অভিযানত আৰক্ষীয়ে এটা চোৰাং চিকাৰী আটক কৰে যদিও আন দুজন চোৰাং চিকাৰী পলাই যাবলৈ সক্ষম হয়। এই অভিযানত আৰক্ষীয়ে চিকাৰত ব্যৱহৃত জাল, ৰছী, দা আদি জব্দ কৰে। অৱশ্যে ইয়াৰ মাজতে বহু চৰাইৰ জালত লাগি কৰুণ মৃত্যু ঘটে। কাকি আৰক্ষীয়ে নিশাই ধৃত চোৰাং চিকাৰীসহ মৃত চৰাইসমূহ আৰু চিকাৰত ব্যৱহৃত সামগ্ৰীসমূহ কাকি বন বিভাগক চন্দাই দিয়ে। অভিযোগ অনুসৰি বন বিভাগৰ নিৰ্লিপ্ততাত দীৰ্ঘদিনৰ পৰা এছাম পক্ষী নিধনকাৰীয়ে চৰাই নিধন কৰি এক ৰমৰমীয়া ব্যৱসায় চলাই আহিছিল।
চৰাইদেউ জিলাৰ সোণাৰী সমষ্টিৰ কোৱাৰীবাৰী চাহবাগিচাত কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা জল জীৱন মিছনৰ অধীনত নিৰ্মাণ কাৰ্য চলোৱা পানী যোগান আঁচনি নিৰ্মাণত অৱস্থাৰতে চিৰাল ফাট মেলে। পানী টেংকী দুটা নিৰ্মাণত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ ফলত টেংকীকেইটা নিৰ্মাণত অৱস্থাতে চিৰাল ফাট মেলাত স্থানীয় ৰাইজে ঠিকাদাৰী দুগৰাকীয়ে দুৰ্নীতি কৰাৰ অভিযোগ কৰি বন্ধ ৰাখে নিৰ্মাণ কাৰ্য। স্থানীয় ৰাইজৰ লগতে পঞ্চায়তৰ প্ৰতিনিধিয়ে বিষয়টো ঊৰ্ধতম কৰ্তৃপক্ষক অৱগত কৰাৰ লগতে চৰাইদেউ জিলা আয়ুক্তক তদন্তৰ দাবী জনায়। চাওক এই সন্দৰ্ভত আমাৰ পৰিস্মিতা ফুকনৰ বিশেষ প্ৰতিবেদন। আজি মই উপস্থিত আছোঁ চৰাইদেউ জিলাৰ সোণাৰী সমষ্টিৰ সাপেখাটিত। জল জীৱন আঁচনি নামত আচলতে এইবোৰ কি চলি আছে? যিবোৰ ঘৰ ঘৰ যি পানী দিয়াৰ কথা কৈছিলে, যিখন চৰকাৰে এতিয়া ঢাক ঢোল বজাই আছে উন্নয়নৰ, যিখন চৰকাৰে প্ৰতিদিনে কৈ আছিলে যে ঘৰ ঘৰ পানী দিয়া হ'ব, আৰু তেনে সময়তে দেখিবলৈ পোৱা গৈছে সাপেখাটি অঞ্চলত এটা কোটিটকীয়া পানী যোগান আঁচনি যিটো ঠিকাদাৰে কাম কৰি থকা অৱস্থাতে টেংকী চিয়াল ফাট মেলা দেখিবলৈ পোৱা গৈছে, এইবোৰ ফাটি গৈছে। আৰু যেতিয়া স্থানীয় ৰাইজে যেতিয়া অভিযোগ কৰিলে, অভিযোগ কৰাৰ লগে লগে ঠিকাদাৰে কাম বন্ধ কৰিছে বুলি জানিব পৰা গৈছে। আৰু তেওঁলোকে স্থানীয় ৰাইজে জনোৱা মতে 4 মাহমানেই হ'ল বুলি কৈছে তেওঁলোকে কামটো ইয়াত বন্ধ কৰি থৈছে। আৰু পানী টেংকী যিটো বনাইছে টেংকীটো সম্পূৰ্ণৰূপে চিয়াল ফাট দিয়া দেখিবলৈ পোৱা গৈছে। আৰু ইয়াত যিখিনি সামগ্ৰী ইয়াত লগোৱা হৈছে ইয়াতে পেলাই আলু এথানিকৈ পেলাই থোৱা দেখিবলৈ পোৱা গৈছে, এইবোৰ জহি পৰি যোৱা দেখিবলৈ পোৱা গৈছে। ইয়াতে বৰষুণ পৰি ৰ'দত শুকাই যিখিনি ৰদ আছে সেইখিনি মামৰে খোৱাও দেখিবলৈ পোৱা গৈছে। ইয়াতে স্থানীয় ৰাইজ উপস্থিত আছে, তেওঁৰ লগত আমি কথা পাতিম। দাদা কওকচোন। আচলতে মই কিছুদিনৰ আগতে গম পাইছিলোঁ যে স্থানীয় পঞ্চায়তৰ সদস্য আৰু স্থানীয় দুই এজন মানুহৰ পৰা গম পাইছিলোঁ যে এই অতি নিম্নমানৰ সামগ্ৰীয়ে তেওঁলোকে চিমেণ্ট আৰু বালিৰ যিটো পৰিমাণ সেই কমকৈ দিয়া ইত্যাদি এনেকুৱা ধৰণৰ কথা হোৱাৰ ফলত ৰাইজে অভিযোগ কৰিছিল। আৰু এই অভিযোগৰ ভিত্তিতে বিভাগীয় কৰ্তৃপক্ষৰ মানুহ আহি আচলতে এইটো মানে কামটো বন্ধ কৰি দিছে। আৰু এই কামটো ইতিমধ্যে আমি জনাত সঞ্জীৱ তাঁতি নামৰ এজন ঠিকাদাৰে কামটো কৰিছিলে, তেওঁ বিজেপিৰ হয় তেওঁৰ নেতা বুলি জানো, বাৰু যিয়ে হওক এই কামটো আচলতে বিভাগীয় কৰ্তৃপক্ষই বন্ধ কৰি দিছে। ইতিমধ্যে এইটো ভাঙি আকৌ পুনৰ নিৰ্মাণ কৰাৰ কথা কিমান টকাৰ আছিলে বাৰু? কিমান টকা আচলতে আমি ইমান নাজানো, কিন্তু এইটো সম্পূৰ্ণ জল জীৱন আঁচনি প্ৰতি ঘৰ ঘৰে মানে পানী যোগান আঁচনিৰ হেৰি আছিলে। কিমান টকা মই বিশেষ নাজানো, খালি এই অভিযোগৰ ভিত্তিত এইটো আমাৰ বিভাগীয় কৰ্তৃপক্ষই বন্ধ কৰিছে বুলি জানো। এতিয়া যিহেতু দেখিবলৈ পোৱা গৈছে ফাট মেলি গৈছে, এইটো এতিয়া আপোনালোকে কেনেধৰণে আপত্তি কৰিব? আচলতে ইতিমধ্যে আমাৰ পঞ্চায়তৰ যিসকল সদস্য বা পঞ্চায়তৰ যিসকল বিভাগীয় মানুহ আছিল তেওঁলোকে ইতিমধ্যে এইটো অভিযোগ দিছে, আৰু সেই অভিযোগৰ ভিত্তিতেই বিভাগীয় কৰ্তৃপক্ষই আচলতে কামটো বন্ধ কৰি দিছে। আচলতে আমি দেখিবলৈ পোৱা গৈছে বিজেপি চৰকাৰৰ দিনত যিখিনি আঁচনি আচলতে বিজেপি চৰকাৰে মুকলি কৰি দিছে, সকলো ঠিকাদাৰসকলে লুণ্ঠন কৰি অহা টকা লুণ্ঠন কৰি অহা দেখিবলৈ পোৱা গৈছে। আচলতে এই চৰকাৰখনৰ দিনত যিসকল ঠিকাদাৰে কাম লৈছে, এই ঠিকাদাৰসকলৰ যিবোৰ তেওঁলোকে দম্ভালি মাৰি কাম কৰি আধাখৰীয়া কৰি কৰি এৰি গৈছে, কিছুমানত দেখিবলৈ পোৱা গৈছে PMY ঘৰৰ নামত টকা লুণ্ঠন কৰা দেখিবলৈ পোৱা গৈছে, আজি পানী যোগান জল জীৱন আঁচনিৰ নামত টকা লুণ্ঠন কৰা দেখিবলৈ পোৱা গৈছে, নিম্ন একেবাৰে নিম্নমানৰ সামগ্ৰী ইয়াত ব্যৱহাৰ কৰা দেখিবলৈ পোৱা গৈছে। আচলতে এই চৰকাৰৰ দিনত এইখিনি দুৰ্নীতি হোৱাৰ কাৰণ কি? যিখন চৰকাৰ সহনশীল চৰকাৰখনে যে প্ৰসংগ কাকচাং হত্যাকাণ্ড। কাকচাং হত্যাকাণ্ডত জড়িত এজনক গ্ৰেপ্তাৰ বোকাখাট আৰক্ষীৰ। 24 মাৰ্চৰ নিশা এক লোমহৰ্ষক হত্যাকাণ্ডই জোকাৰি গৈছিল বোকাখাট কাৰ্বি আংলং সীমান্তৰ কাকচাং। নিজৰ বাহনৰ ভিতৰতে ডিঙি কটা অৱস্থাত উদ্ধাৰ হৈছিল ৰয়েল ৰংহাং নামৰ যুৱ ব্যৱসায়ীজনৰ মৃতদেহ। বোকাখাট কাৰ্বি আংলং সীমান্তৰ কাকচাং হত্যাকাণ্ডৰে জড়িত এজনক গ্ৰেপ্তাৰ বোকাখাট আৰক্ষীৰ। গ্ৰেপ্তাৰ কাঠ ব্যৱসায়ত জড়িত দুৰ্লভ ডেকা ওৰফে কেৰাণীক আটক বোকাখাট আৰক্ষীৰ।
উল্লেখ্য যে 24 মার্চ অর্থাৎ দেওবারে নিশা এক লোমহর্ষক হত্যাকাণ্ডে জোকারি করেছিল বোকাখাত কার্বি আংলং সীমান্তর কাকচাঙ নিজৰ AA09K5340 নম্বৰৰ বাহনখনৰ ভিতৰতে ডিঙি কটা অৱস্থাত উদ্ধাৰ হৈছিল ৰয়ং ৰংহাং নামৰ যুৱ ব্যৱসায়ীজনৰ মৃতদেহ। তাৰ পাছতেই হহ কাৰ্বি ৰাইজে বোকাখাত থানাৰ সন্মুখত বহি দোষীক শাস্তিৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছিল। আজি বোকাখাতৰ কয়লাখাতৰ নিজা বাসগৃহৰ পৰা আটক কৰে হত্যাকাণ্ডৰে জড়িত দুৰ্লভক। ইতিমধ্যে বোকাখাত আৰক্ষীয়ে স্বাস্থ্য পৰীক্ষা কৰাৰ পিছতেই বোকাখাত মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰিছে অভিযুক্ত। বোকাখাতৰ পৰা সন্দীপ পানিকাৰ, ৰিপৰ্ট এনি ভাৰত 24। আজিলৈ পুৱাৰ খবৰত ইমানেই। আগলৈ ঠিক বা বাতৰিৰ বাবে চাই থাকিব এনি ভাৰত 24।